Hey friends, welcome my vlog channel. Kiba buki ase. Good afternoon. আজি vlog to অলপ দেৰিয়ে হ'ল দুপৰীয়া কৰিলো আশা কৰোঁ আপোনালোকেও ভালে আছে ময়ো ভালে আছো আপোনালোকৰ আশীৰ্বাদত ভিডিও বিলাকত আজিকালি ভিউজ নাহে ভাল নালাগে ভিউজ আহিলে অলপ চুলি দানি অৱস্থা নোহোৱা কৰি আছে এই যে দেখতো দে মই অলপ আগতে ভাত চাত খালো গা চা ধুলো কি যে দেখতো বলে হাই হাই নানা ইও নানা কৰে ও মা তাৰ টোপনি লাগিছিলে আয়ুষৰ কাৰণে অলপ উৎপাত কৰি আছিলে বৰ্তমান শুই গৈছে আহক মই ইয়াক বিচনাত শুৱাই লওঁ তাৰপিছত আকৌ ষ্টাৰ্ট কৰিম এতিয়া শুৱাই দিলোঁ পানীও আহিব বাল্টিকেইটা তলত থৈ আহোঁ পটককৈ চাই থাকক অলপ যাওঁ তলত ৰ'দ দিছে বহুত আপোনালোকৰ তাত গৰম কেনেকুৱা জনাব বহুত ৰ'দ বাহিৰততো বহুত ৰ'দ ইমান ৰ'দ দিছে ৰাস্তাৰ পিনে অৱস্থা নাই গৰম যাওঁ আকৌ অলপ দুটামান কাম আছে কৰি লওঁ আমাৰ মুৰ্গীৰ পোৱালি আছে কেইটামান মুৰ্গীৰ পোৱালি কেইটামান আছে এই চব সোমাই গ'ল ইয়া মৰম লগা আৰু এটা আছে এইটো তিনিটা এইটো সিহঁতৰ ঘৰ ওলাইয়ে যায় ৰাখিলে বহুত ৰ'দ দিছে ইহঁতক ঘৰত ৰাখিছিলোঁ মুৰ্গীবিলাকক কিন্তু ওলাই গ'ল আকৌ তেনেকুৱা ভাল শ্বুট কৰিবও নোৱাৰোঁ ক'তো যোৱাও নহয় ক'ত যাম গৰমত তাৰ মাজত আয়ুষৰ চৰ্দি কাহটো এতিয়ালৈকেও ভাল হোৱাই নাই চৰ্দি কাহটো ভাল হ'লে অলপ ক'ৰবাত যাব মন যায় চাওঁ ফুৰিব গ'লেতো ব্লগ শ্বুট কৰিমেই বাৰু এতিয়া
দুটামান কাম আছে কৰি লওঁ, নহ'লে আয়ুষ উঠি গ'লে আকৌ নোৱাৰিম। শুই আছে এতিয়া। বৰ্তমান আপোনালোকেও অলপ টাইম চাই থাকক। আকৌ ভিডিঅ' জইন কৰি আছোঁ। হৈ গ'ল, বাচন ধুব আছিলে দুটামান, এতিয়া ধুলোঁ। ইমান গৰম দিছে, মানে একো কৰিবও মন নাযায়। মুৰ্গীবিলাককো সোমাব লাগিছে। আজি ব্লগটো বেছি দীঘলীয়া নহয়। মোৰ ব্লগটো একচুৱেলি দীঘল নাথাকে বেছিভাগ, কাৰণ মই চব কাম কৰাৰ পিছত ব্লগটো ষ্টাৰ্ট কৰোঁ। আৰু কেমেৰাও মোবাইলটো ধৰিব লগা কোনো মানুহ নাই, সেইকাৰণে মই মোবাইলটো লৈ পিনে ব্লগ কৰোঁ। চব কাম কৰাৰ পিছতেই ব্লগটো কৰা হয়, বেছি একো নাথাকেও দেখাব লগা। তো আশা কৰোঁ আপোনালোকে ছাপোৰ্ট কৰিব। লাহে লাহে ডেভেলপ কৰিম, লাহে লাহে। এতিয়া ক'তো যোৱাও নহয়, তেনেকুৱা ভাল ব্লগ দিয়াও নহয় বা শ্বুট কৰাও নহয়। চ' আশা কৰোঁ এইখিনিতে আপোনালোকে ছাপোৰ্ট কৰিব। আপোনালোকৰ ছাপোৰ্টতে মই আৰু আগুৱাই যাবলৈ চেষ্টা কৰিম। বাই বাই, নেক্সট ব্লগত লগ পাম। আৰু এটা কথা ক'বলৈ পাহৰি গ'লোঁ, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব নিশ্চয় কৰিব, নাপাহৰিব। চ' বাই বাই, আকৌ লগ পাম।